এসময়ত যিগৰাকীৰ কণ্ঠ নহলে ফিল্ম জগত নচলিছিল সেই যাদুকৰী কণ্ঠ আৰু কেতিয়াও শুনা পোৱা নাযাব। কোটি কোটি ভাৰতীয়ৰ চিনাকি কণ্ঠ স্তব্ধ হৈ পৰিল, অন্ত পৰিল এক সোণালী যুগৰ। ৰেডিঅ' জগতৰ সম্ৰাট অমিন চয়ানী আৰু নাই। এগৰাকী কিংবদন্তীৰ মৃত্যুত শোকস্তব্ধ ৰেডিঅ' জগতকে ধৰি চিনেমা জগত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও শোক প্ৰকাশ কৰে তেওঁৰ মৃত্যুৰ খবৰ পায়। কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ, বলিউডৰ তাৰকায়ো দুখ প্ৰকাশ কৰিছে। ৰেডিঅ'ত 50,000তকৈও অধিক অনুষ্ঠান, 19,000তকৈও অধিক ৰেডিঅ' জিংগল আৰু কত স্মৃতি। কাহিনীৰ মাজেৰে শ্ৰোতাক মন্ত্ৰমুগ্ধ কৰা অমিন চয়ানীয়ে ৰেডিঅ'কেই যেন ঘৰে ঘৰে যোগান ধৰিছিল। এসময়ত ৰেডিঅ'ৰ আটাইতকৈ লোকপ্ৰিয় ৰেডিঅ' অনুষ্ঠান আছিল বিনাকা গীতমালা। 42 বছৰ ৰেডিঅ'ৰ ছুপাৰহিট অনুষ্ঠানৰ খিতাপ লাভ কৰিছিল। তেওঁৰ কণ্ঠ শুনিবলৈ ৰেডিঅ'ৰ সন্মুখত বহি ৰৈছিল লাখ লাখ শ্ৰোতা। পৰিচালক মধুৰ ভাণ্ডাৰকাৰী লিখে পাহৰিব নোৱাৰা এক কণ্ঠ। গদৰ চিনেমাৰ পৰিচালকে সুৰি কয় তেওঁৰ প্ৰথম দৰমহা অমিন চয়ানীৰ হাতেৰেই লাভ কৰিছিল। ৰেডিঅ' জগতৰ বাদশাহ আছিল তেওঁ, কলে অন্য অভিনেতাই। 51 বছৰ বয়সত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক সাৱটিলে অমিন চয়ানীয়ে। তেওঁৰ যাদুকৰী কণ্ঠ আৰু কেতিয়াও শুনা নাযাব ৰেডিঅ'ত। অন্ত পৰিল এক সোণালী যুগৰ। চিৰবিদায় মাগিলে ভাৰতৰ চিনাকি কণ্ঠই। নিউজ ডেস্ক, টাইম 8.